আৰু এখিনিৰ পৰা হাজক লাগি অনলি 27 কিলোমিটাৰ আছে আৰু মেইন কথাটো হলছে এইবাৰ মোৰ প্ৰথম Welcome to my new blog. Aru sapare kene kwa poka phata road dise ekdom koti phata road buli koy amari phale. Aru etia haji gasi ko jabo lese janene ei dipira hamoyot jabo lese etia hajo aru hajot kiyo jabo goisu olop pisot koisu robo. 7ta bazar agote ami hajo pabo lagibo to kiba ta thamaka hobo goise ji to koisu robo olop pisot aru aji bisheke hajot joar karone mor ei lupto ekdom sampurna change kori dilu mane dari sari kati gine ekdom pura khure dilu to kenu ka lagise ekbar mane bina darit kenu ka lagise ekbar comment janabo to কোয়ে সুর বক্তি একদম পুরা সিলসিলা মানে ছেলাবা আলু এন হসি আজি একদম ইফালে মোরে ঠলিয়া ব্যক্তত কি আছে জানি নে একবা দেখাই দিং রবক এয়া সাক এক জুরা নাগারা আছে তো নাগারা জুরা নাফাতবার কারণে এনেকে মানে কাপু সাপু দিগিনে লইছু মানে আজি নামৰ কম্পিটিশন আছে জি নামৰ কম্পিটিশন প্ৰথমবাৰ এটা ডাঙৰ নামৰ কম্পিটিশনত ভাগ লব গৈছো আৰু ইফালে আছে আমাৰ আপি তাই হাজি গেছি উদ্দ সম্পূৰ্ণ ৰেডি পুৰা নামতি হৈলছি তাই মানে নাম নে দে তাই পাঠক নহয় তাই পালি মানে পালিৰ লগত কথা লগা নাম পালি মই প্ৰজা আমি দুটা আছো আৰু সেই ফালৰ পৰা আহি আছে আৰু বহুত কেইজন মানুহ আৰু তো এখন গাড়ী দিছে কৈছো প্ৰাইচ কিমান আছে জানেনে 10000 টকা আছে 10000 মাথাবে আহিব যদি ফাৰ্ষ্ট ফাৰ্ষ্ট যদি পালো হয় আৰু আপোনালোকক মই এটা কথা কওঁ যি এটা চিক্ৰেট কথা কওঁ মই মানে একচুৱেলি নাগাৰা বজাওঁ দিহা নাম থিয়া নাম ভৰ্তাল এইবিলাকত মই একচুৱেলি নাগাৰা বজাওঁ আৰু আজি সেই দিহা নাম কম্পিটিশ্যনটোত ময়ে নাগাৰা বজাম তো কেনেকুৱা হয় নাজানো কৃষ্ণক চিন্তি আজি যাতে ভালে হয় কততে একো ভুল নালাগে আৰু এইটো আমাৰ আপি আৰু আমাৰ আপিৰ সম্পূৰ্ণ সম্পূৰ্ণ লুক্ত এনেকুৱা একদম বেঙুনীয়া কালার বাংলা কালার ফ্রান্সিস ফুরি অ্যাংগ্রি টুডে দ্যাটস ওয়াই আই ওয়ারিং দ্য সো কালার চশমা ও মাই গড কালার চশমা এনেকুৱা ষ্টাইলিছ নামতি আপোনালোকে ক'বাত দেখা পাইছিল নে একবাৰ কমেণ্ট কৰি জনাবচোন এনেকৈ চশমা তচমা মাৰি তো নামতি নহয় কিবা সেই হেৰিত জাইন পায় ক'ত জাইন পায় জানানা হেৰিত এনে কং দিয়াৰ ক'ত জাইন পায় গমেই পাইছা কি মই মানে বৰ্তমানলৈকে মেকআপ চেকআপ পাওঁ আৰু মানে একদম চিম্পল মই মানে ইয়াৰিং জোৰ পিন্ধিব খোজা নাছিলোঁ চিম্পল এণ্ড চিম্পল এণ্ড ডিম্পল বাহঁতে ক'লে যে ইয়াৰিং জোৰ নাই মেনাম ইয়াৰিং জোৰ পিন্ধিব এইকাৰণে ইয়াৰিং জোৰ পিন্ধিছোঁ গ'লে কাৰণে মোৰ একো নাই হাতত জাষ্ট ৱাচটো পিন্ধিছোঁ তাকো গাইজ কম দামী এটা মোক দামী ৱাচ লাগব এইবাৰ আপেল আপেলৰ না আইফোনৰ আপেলৰ প্ৰায় দুই ঘণ্টামান ৰখাৰ পিছত এতিয়া ঘৰৰ পৰা ওলালো আৰু এইটো হৈছে আমাৰ ৰাস্তাটো চাক একবাৰ বৰষুণ আহি কেনেকুৱা অৱস্থা হৈছে আৰু সেইটো আমাৰ আপি আগে আগে যাই আছে মানে গাড়ী আহি পাইছে তো এতিয়া গাড়ীক লাগি যাই আছো ৰ'ব গাড়ী ৰাস্তাত ৰখি আছে আমাক তো ফাইনেলি বহিলো গাড়ীত আৰু বৰ্তমান যাই আছো আৰু বহুত সময় ৰখিলো বহুত তিনি ঘণ্টামান সময় ৰখিলো পিছফালে আমাৰ গাইঘাট তবে গৈছি গোটেইগিলা ধুনীয়াতে গৈছে তো আৰু আছে গোবৰ্ধনত উদ্ব ছয়গাঁৱত উদ্ব মিৰ্জাৰ উদ্ব চবতে উঠি উঠি লৈ যাবি নাকে এই ল'ৰাকেইটাক চাকচোন একবাৰ কি ফটো শ্বুট বা মানে ছোৱালী মানুহে এনেকৈ ফটো শ্বুট নকৰি সিহঁতে যেনেকৈ ফটো শ্বুট কৰিছে ৰাস্তাৰ কাষত বহুত লেজি না দে আৰু দূৰত যাব লাগিব আৰু দেখা যাওক কি হয় আৰু চাওক আন্ধাৰে হ'ল আন্ধাৰে হৈ গ'ল আমি অহা কথা আছিল এটা বজাত কিন্তু আহি পাওঁতে পাওঁতে হৈ গ'ল আন্ধাৰ আৰু গৈ পাওঁতে হৈ যাব ৰাতি দে আৰু যি হয় দেখা যাব আৰু মোৰ কাষত বহি আছে এজন ভাইটি ভাইটি মোৰ বেছি ভাল লৈ ৰ নীলক দাস না মোৰ ভিডিঅ' কমেণ্ট দিয়ে না মানে মোৰ ভিডিঅ' চাই আৰু ভিডিঅ' কমেণ্ট দিয়ে কিন্তু অৰিজিনেল নামটো মই আজিয়ে গম পালোঁ নীলক দাস বুলি আৰু নিজৰ চকু কেইটাৰ চেফটিৰ কাৰণেতো মোৰ মানে এই চশমাযোৰা পিন্ধি ৰাখোঁ আৰু মই আজি দাড়ি কটাৰ কাৰণে কেনেকুৱা লাগিছে একবাৰ কমেণ্ট কৰি জনাবচোন আৰু নিজৰে কিবা লাগি লাগি আছে মোৰ গাড়ীত একদম উপায় নাই সদায় গাড়ী থাকে না তো ফাৰ্ষ্ট টাইম এনেকৈ দাড়ি চাড়ি ফুৰাই দি আহিলোঁ আৰু এই আৰু জনক চাকচোন একবাৰ কেনেকুৱা গাড়ী চলাই আছে মানে ইমান কুজা পৰিব লাগে নে সেনেকুৱা বাইক চলালে মানে পিঠিৰ বিষ হৈ যাব মোৰ দেখা পায় কিবা পিঠিৰ বিষ উঠি গৈছে আৰু জালুকবাৰীৰ পৰা হাজল
lagi only 27 km ase aru main kotha ta holse ei bar mor pratham hajo jai asu aru truck driver gila mane dekhile noy gene ko demkiar mane huru huru gari khatire no kore ene ko demkiar hote tarai mekini section ekbar mekini iman duniya lagise mane surya asto jor homoy se na to kiba ta phal lagise mane duniya gobinda mandir sa pare dol gobinda mandir only 10 km iar pora aru kune kune dol gobinda mandir goi beche ekbar comment koribo moi bahut bosor agote koisilu dol gobinda mandir to itu hoise koborsthan ajgathuri koborsthan itu wow aru finally ami aibalu amar main jaga tu mane amar destination tu aru sapare hoi gol rati aru iyate hobo amar dianam competition aru sak mane bahut duro duro pora namod dol bilak aise aru amio durore diksun aru iyate roki ase aru prothomote jae ami duniya ke dress to koribo lagibo tar bisot ari hoi dekha jabo ar ami aibalu amar gontobyo sthan aru amar ase jotishai pura photo jotishai pura photo shoot hoise moja dea dea aru ami utlu aru amar bi korise vlogging aram hoye nai eto guys dukisa ya moja fresh holulu thuniya ka ekdom mukhut holulu aru thuniya ka dress to kori mane dress aru kuti plus aru gamsa logo tase selai aru dress aru dinga bana aru swali bilake bole lobo riya kiba kibi lobo dear pura dress to korilam moja tar bisot tate goye surabok Sabar ya, Karbora bidalan dunia kan namsam kalau aru boria lagi nam kayak gini. Sar sar baik pura tali kalau sih moza tali lagi aru. Aru tuh mana? Mak sab lagi. Nah, ini mana ada problem saya. Manut dikit sali, ini mana sapori udah pari jai. Kita problem. Aru amar tuh Jotisha boria nam dulu gitu. Perfect. Moza. Wah, mau kata apa sih sih lagi nama sapori udah pasu. Tuh, hei na? Bisa, guys, to guys, to next time, bye bye.